চলিও আছে এবার অলপ ঘুরিম তই নালগে যাবা জোতা পিন্ধে নাই রেডি হয়ে আছে গালে গাবো মানে গালে আমি মূর্তির লগতে যাই আছো দাদা দাদা তাৰপিছত মূৰ্তিটা আহি আছে পাছে পাছে এবার মূর্তি ডাঙিলে এবার যাব আমি আহি পালো সেইটা মন্দিৰটা দেখা নাপায় অলপ দূৰ আছে তাৰপিছত ইখন লৈ আছে গাইছ মই এইবাৰ জানদাডাল ময়ে লৈ ল'লোঁ মানে এই নাজানে জানদাডাল ল'বা সি ল'বা নাজানে মানে তাৰে চাৰে লগাই দিব ঠেক ধৰাব ধৰিব গাইছ এই বগৰী গাইছ এই বগৰী পাৰে এইডাল দি জানদাডাল দি গাইছ মানে জানদাডাল দি বগৰী পাৰিব যায় এতিয়া মানে ভগৱানো জানো না অসন্মান কৰিবই লাগিব তো গাইছ আমি মন্দিৰ পাম আৰু আগে আগে গান বাজাই যাই আছে আৰু আমি ভিগু দাদাই এইডাল জান্দা লৈছে ময়ো তাৰ লগত যাই আছোঁ আৰু এই দুজনে তাৰ জান্দা লৈছে আৰু পিছে পিছে মূৰ্তিটা আহি আছে
আহি পালে না সেইকাৰণে একেবাৰে গাইজ মন্দিৰত লগ পাই আছোঁ বাঁহ ভাঙাব না গাইজ এইবাৰ ডাঙৰ ডাঙৰ বাঁহগিলা এতিয়া ফাটাব সময়টা লৈছে আছে আগলা মাহ কাটি দিছা তুমি যদি বাঁহ ফাটাব গাইজ আমি আহি পালোঁ মানে মানুহ মাহা এতিয়া জিৰাই আছে গোহাঁইও আহি পালোঁ লাইটটা কি হয়েছে
গাইছ মানে এনেকৈ বাঁহ ভাঙা হয় মূৰ্তি চূৰ্তি আনি এদিন বাঁহ ভাঙা হয় ডাঙৰ ডাঙৰ বাঁহ বল্দি মানে বাঁহ চাহ ব্যৱহাৰ নকৰে বল্দি ভাঙায় পূৰা হৈ আছে মানে এইবাৰ আমি মানে মন্দিৰটাৰ চাৰিওফালে ঘূৰি আছোঁ মূৰ্তিটাও ঘূৰি আছে চাৰিওফালে আমিও ঘূৰি আছোঁ মানে বহুত নিয়ম